কি বুলি অনুরোধ কৰিছিলা তুমি 10 মিনিটমানৰ পিছত দেৰিকৈ আহিবলৈ দিছিলা, হয়নে? তোমাৰ তুমি থকা ঘৰখন ভাঙি দিছিলা নেকি? তাৰপিছত তুমি এতিয়া কি পঢ়ি আছা? স্কুল গৈছা নে নাই? যোৱা নাই যোৱা। তুমি যাবা স্কুল? যাম। যাবা? পঢ়িব মন আছে? আছে। তোমাৰ ঘৰত কোন কোন আছে? তোমাৰ লগত কোন কোন থাকে? মা পাপা আৰু বেটি। বেটি? আৰু তুমি যে দুটা বেগ দাঙি আনিছিলা হাতত, সেই দুটাত কি কি আছিলে তোমাৰ? কাপোৰ। কাপোৰ আছিলে? কিমান তোমাৰ কাপোৰ নে? সৰু ভাইটিৰ। সৰু ভাইটিৰ কাপোৰ আছিলে? তোমাৰ ভাইটি এটা আছে নেকি? এইটো। ভাইটিৰ নামটো কি? ৰঞ্জিত কলিতা। ৰঞ্জিত কলিতা। তাৰপিছত এতিয়া তুমি এতিয়া ভাত খালা নে নাই? খালা? ভাত? ভাত? তোমাৰ এই ভিডিঅ'টো তুমি চাইছিলা, কি কৈছিলা তুমি মই ক'ব পাৰিবানে আকৌ? বা 10 মিনিটমান ৰৈ আকৌ 10 মিনিট আহিব নেৰিবাচোন ৰখা। তোমাৰ তোমাৰ ঘৰখন তুমি ভাঙা নিজে দেখিছিলা নেকি? কেনেকুৱা লাগিছিলে তোমাৰ তেতিয়া? মালিক নে কান্দিছে? কান্দিছে? তুমিও কান্দিছিলা নেকি? নাই। এতিয়া স্কুল যাবানে নাযোৱা তুমি? নহয় স্কুল যোৱা। নহয়? যদি তোমাক কোনোবাই স্কুলত পঠিয়াই তেতিয়া তুমি যাবা? যাবা। তোমাৰ তোমাৰ মাৰ নামটো কি? পম্পি কলিতা। পম্পি কলিতা। মই এইখিনি অনুৰোধ কৰোঁ যাতে মোৰ ল'ৰাটো ভালদৰে পঢ়া শুনা কৰি ডাঙৰ মানুহ হ'ব পাৰে, আৰু মই অলপমান মাটি একডোখৰ দিলে ঘৰ এটা বান্ধি দিলে চৰকাৰে, সেইখিনিয়ে অনুৰোধ কৰোঁ চৰকাৰৰ ওচৰত। আপুনি থকা ঘৰখন উচ্ছেদ কৰিছিলে? হয়। তাৰপিছত এতিয়া এতিয়া ক'ত আছে, কেনেকৈ আছে? এতিয়া মালিক নিবিদহঁতৰ ঘৰতে আছোঁ। এয়া মালিকৰ মালিকৰ মালিকনী ঘৰৰ নামটো কি? ভদ্ৰদা বুলি জানো। ভদ্ৰদা? ভদ্ৰদাহঁতৰ ঘৰত আছে। কি বুলি অনুৰোধ কৰিছিলা তুমি 10 মিনিটমানৰ পিছত দেৰিকৈ আহিবলৈ দিছিলা, হয়নে? তোমাৰ তুমি থকা ঘৰখন ভাঙি দিছিলা নেকি? তাৰপিছত তুমি এতিয়া কি পঢ়ি আছা? স্কুল গৈছা নে নাই? নাই যোৱা। নাই যোৱা? তুমি যাবা স্কুল? যাম। যাবা? পঢ়িব মন আছে? আছে। আছে? তোমাৰ ঘৰত কোন কোন আছে? তোমাৰ লগত কোন কোন থাকে? মা পাপা আৰু বেটি। বেটি? আৰু তুমি যে দুটা বেগ দাঙি আনিছিলা হাতত, সেই দুটাত কি কি আছিলে তোমাৰ? কাপোৰ। কাপোৰ আছিলে? কিমান তোমাৰ কাপোৰ নে? সৰু ভাইটিৰ। সৰু ভাইটিৰ কাপোৰ আছিলে? তোমাৰ ভাইটি এটা আছে নেকি? এইটো। ভাইটিৰ নামটো কি? ৰঞ্জিত কলিতা। ৰঞ্জিত কলিতা। তাৰপিছত এতিয়া তুমি এতিয়া ভাত খালা নে নাই? খালা? ভাত? ভাত? পুৱা খোৱা? পুৱা খোৱা? ৰাতি? ৰাতি খোৱা নে? তোমাৰ এই ভিডিঅ'টো তুমি চাইছিলা, কি কৈছিলা তুমি মই ক'ব পাৰিবানে আকৌ? বা 10 মিনিটমান ৰৈ আকৌ 10 মিনিট আহিব নেৰিবাচোন ৰখা। তোমাৰ তোমাৰ ঘৰখন তুমি ভাঙা নিজে দেখিছিলা নেকি? কেনেকুৱা লাগিছিলে তোমাৰ তেতিয়া? মালিক নে কান্দিছে? কান্দিছে? তুমিও কান্দিছিলা নেকি? নাই। এতিয়া স্কুল যাবানে নাযোৱা তুমি? নহয় স্কুল যোৱা। নহয়? যদি তোমাক কোনোবাই স্কুলত পঠিয়াই তেতিয়া তুমি যাবা? যাবা। তোমাৰ তোমাৰ মাৰ নামটো কি? পম্পি কলিতা। পম্পি কলিতা। মই এইখিনি অনুৰোধ কৰোঁ যাতে মোৰ ল'ৰাটো ভালদৰে পঢ়া শুনা কৰি ডাঙৰ মানুহ হ'ব পাৰে,
আৰু মই অলপমান মাটি ঘৰ দিলে ঘৰ এটা বান্ধি দিলে যে চৰকাৰে সেইখিনিয়ে অনুৰোধ কৰোঁ চৰকাৰৰ ওচৰত। আপুনি থকা ঘৰখন উচ্ছেদ কৰিছিলে? হয়। তাৰপিছত এতিয়া এতিয়া ক'ত আছে, কেনেকৈ আছে? এতিয়া মালিক নিবিদহঁতৰ ঘৰতে আছোঁ। এয়া মালিকৰ মালিকনী ঘৰৰ নামটো কি কওক? ভদ্ৰদা বুলি জানো। ভদ্ৰদা, ভদ্ৰদাহঁতৰ ঘৰত আছে। হয়।